কংগ্ৰেছৰ আৰু এটা উইকেটৰ পতন ঘটিল। দলটোৰ চাৰিবাৰৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে আজি কংগ্ৰেছ দল ত্যাগ কৰিলে। ৰূপজ্যোতি কুৰ্মীয়ে যোগদান কৰিব শাসকীয় বিজেপি দলত, কিন্তু শেষ উশাহ থকালৈকে কংগ্ৰেছত থাকিম বুলি শপত খাইছিল এইগৰাকী ৰূপজ্যোতি কুৰ্মীয়ে। আনকি কংগ্ৰেছ এৰি আন দলত যোগদান কৰা নেতাসকলক অকথ্য ভাষাৰে সমালোচনাও কৰিছিল এইগৰাকী ৰাজনীতিকে। কংগ্ৰেছত আজীৱন থাকিম বুলি কৈ কংগ্ৰেছ ত্যাগীসকলক তেওঁ কি বুলি অভিহিত কৰিছিল প্ৰথমতে শুনি লওক। তেওঁলোকে স্পষ্ট কৰিছিলে মই কংগ্ৰেছ দলত আছিলো, আছো আৰু কংগ্ৰেছ দলতে মৰিম, কংগ্ৰেছ দলতে শেষ, মই ত্যাগ কৰিম। আৰু যিসকল চৰিত্ৰহীন, যিসকল হাৰামজাদা, যিসকল চোৰ বাচ্চা, যিসকল মানে টকা লোভী, পদবী লোভী, সেই মানুহবোৰে দল বন্দী কৰি আছে। আৰু সেই মানুহবোৰৰ মাজৰ পৰা এতিয়াও কোনোবাই দল বন্দী কৰিবলৈ বিজেপি যাব পাৰে, মই নাযাওঁ। সততে শিৰোনামত থকা ৰূপজ্যোতি কুৰ্মীৰ স্থিতি সলনি হ'বলৈ বেছিদিন নালাগিল। শেহতীয়া বিধানসভা নিৰ্বাচনৰ পাছৰে পৰা কংগ্ৰেছ নেতৃত্বৰ ওপৰত সময়ে সময়ে তেওঁ বিষুদগাৰ প্ৰকাশ কৰি আহিছে। ৰূপজ্যোতি কুৰ্মীৰ মতে তেওঁ কলা হোৱা বাবেই, তেওঁ চাহ জনগোষ্ঠীৰ হোৱা বাবেই কংগ্ৰেছত উচিত মৰ্যাদা পোৱা নাই। বিধায়কগৰাকীৰ এই মন্তব্যক আওকাণ কৰি গ'ল কংগ্ৰেছ নেতৃত্বই। তেওঁৰ আপত্তি অভিযোগে দলৰ মজিয়াত নাপালে উচিত গুৰুত্ব। অৱশেষত বিধানসভাত চাৰিবাৰকৈ কংগ্ৰেছক প্ৰতিনিধিত্ব কৰা বিধায়কগৰাকীয়ে আজি আনুষ্ঠানিকভাৱে দল ত্যাগ কৰিলে। কংগ্ৰেছ ত্যাগ কৰাৰ পাছত ৰূপজ্যোতি কুৰ্মীৰ সমালোচনাৰ লক্ষ্য হৈ পৰিল ৰাহুল গান্ধীৰ পৰা ৰিপুণ বৰা, ৰকিবুল হুছেইনলৈ বহুকেইগৰাকী কংগ্ৰেছ নেতা। কিয় ৰূপজ্যোতি কুৰ্মীয়ে কংগ্ৰেছ এৰিলে তেওঁৰ মুখেৰেই শুনক। ৰিপুণ কুৰ্মী ডাঙৰীয়ানী ৰাজনীতিত আছিল, তিনিবাৰকৈ বিধায়িকা, মন্ত্ৰী, মাতৃৰ গৰ্ভত জন্ম হোৱা এজন সন্তান হিচাপে মই কংগ্ৰেছৰ গৰ্ভত জন্ম হৈছিলোঁ আৰু সৰুৰ পৰাই কংগ্ৰেছৰ পতাকা লৈ আজি তাৰিখলৈকে নিষ্ঠাবান এজন কংগ্ৰেছ কৰ্মী হিচাপে পোষ্টাৰ বেনাৰ লগোৱাৰ পৰা আদি কৰি কংগ্ৰেছৰ সভাত চাহ বিতৰণ কৰাৰ পৰা আদি কৰি বহু সময়ত কংগ্ৰেছৰ সমষ্টিতে হওক, পিছলৈকে মোৰ মাতৃৰ লগত, মাতৃৰ যেতিয়া মন্ত্ৰী আছিল, অসমৰ বিভিন্ন প্ৰান্তত ঘূৰি দলৰ কিঞ্চিত এটা সময়ত ছাত্ৰ যি আমাৰ সন্থা এন এছ ৱাই এজন কৰ্মী হিচাপে কাম কৰিছিলোঁ, পিছত যুৱ কংগ্ৰেছৰ এজন কৰ্মী হিচাপে, পিছলৈ গৈ পেলাই ব্লকত, পিছলৈ গৈ জিলা কংগ্ৰেছত আৰু শেহতীয়াকৈ সক্ৰিয় ৰাজনীতিত মৈনী মস্তিৰ পৰা চাৰিবাৰ নিৰ্বাচিত হৈছিলোঁ। মৈনী মস্তিৰ ৰাইজকলৈ আজি খুব মনত পৰিছে। মৈনী মস্তিৰ ৰাইজক বহুত বহুত হস্ততঃ প্ৰণাম জনাইছোঁ, ধন্যবাদ জনাইছোঁ। এই অভাজনক আপোনালোকে নিজৰ সন্তান দৰে, নিজৰ ভতিজা ভাগিন দৰে, নিজৰ নাতি দৰে আপোনালোকে মৰম কৰিছিল আৰু বহুত আপোনালোকে মোক বহুত বহুত মৰম কৰিছিল। আপোনালোকৰ মৰম কেতিয়াও নাপাহৰোঁ আৰু কেতিয়াও নাপাহৰোঁ আপোনালোকৰ মৰম। আজি আপোনালোকৰ মনত পৰিছে আৰু মই সমষ্টিত দিনে ৰাতিয়ে একাকাৰ কৰি যেতিয়া আপোনালোকে মাতিছিল এনেকৈ সুখে দুখে আছিলোঁ। বিভিন্ন সময়ত হাতী ওলোৱা, নগাঁও উপদ্ৰৱ হওক, ক'ৰবাত বিজুলী ঢেৰিকণিত মানুহৰ মৃত্যু, কৃত্ৰিম বানপানী, ক'ৰবাত আপোনালোকৰ এক্সিডেণ্ট, দুৰ্ঘটনা, বিভিন্ন সময়ত মই থিয় হৈছিলোঁ আপোনালোকৰ কাষত। আজি সূত্ৰটোৰ বাবে জয় কৰাৰ পিছত মোৰ সন্মুখত মই দেখা পাইছোঁ যে মই ক'ৰবাত উন্নয়ন কৰিব নোৱাৰিম নেকি। যোৱাটো 5 বছৰ বিৰোধী বিধায়ক হিচাপে থাকিলোঁ আৰু বিৰোধী বিধায়ক হিচাপে থাকি যদিও মই কিঞ্চিত আঁচনি সা সুবিধা আদায় কৰিবলৈ সক্ষম হৈছিলোঁ, দেখা পাইছিলোঁ মই বহু কাম মই কৰিবলৈ সক্ষম হোৱা নাছিলোঁ আৰু যাৰ কাৰণত আজি মৈনী সমষ্টিৰ ৰাইজ বঞ্চিত হ'ব নেকি, ক'ৰবাত মৈনী সমষ্টিৰ উন্নয়নৰ পৰা ক'ৰবাত স্তব্ধ হৈ যাব নেকি ৰাইজ, এই বহু কথাবোৰ মোৰ সন্মুখত মোৰ আছিল এপিনে। আৰু আনপিনে যদি মই চাওঁ আমাৰ কংগ্ৰেছ দলৰ সাংগঠনিক দিশ, দেখা পাইছিলোঁ শেহতীয়াকৈ 5টা ৰাজ্যৰ যি নিৰ্বাচন হৈ গ'ল তাত দেখা পালোঁ আমাৰ এ চি চিৰ নেতৃবৰ্গৰ চৰম ব্যৰ্থতাৰ কাৰণত আমি কেৰেলাৰ দৰে ৰাজ্যত আমাৰ চৰকাৰটো আমি গঠন কৰিব নোৱাৰিলোৱে, আমি বিধায়ক এজন দুজনো আমি তাত জিকাই আনিবলৈ সক্ষম নহ'লোঁ। শেহতীয়াকৈ আমি পশ্চিমবংগত যদি চাওঁ, পশ্চিমবংগতো আমি তাতো আমি এজন দুজন বিধায়ক যেনে তেনে জিকাই আনিব পাৰিলোঁ, তাতো নোৱাৰিলোঁ। আমি যদি পুডুচেৰীলৈ চাওঁ, শেহতীয়া 5টা ৰাজ্য নিৰ্বাচন পুডুচেৰীৰ যিজন মুখ্যমন্ত্ৰী হ'ল সোণাই ডাঙৰীয়া, এটা সময়ত কংগ্ৰেছত আছিল, কংগ্ৰেছৰ পৰা তেখেত আঁতৰি গ'ল আৰু অন্য এটা ৰাজনৈতিক দল খুলি পেলাই তেওঁ আজি মুখ্যমন্ত্ৰী, ক'ৰবাত তাতো আমি বিফল হৈছোঁ। আমি তামিলনাডু যদি চাওঁ তাতো আমি বিফল হ'লোঁ। মানে স্বদিশে মই দেখা পাইছোঁ
নিখিল ভারত কংগ্রেস কমিটির নেতৃবর্গর কবাত ব্যর্থতার কারণ বা তৃণমূল পর্যায়ের কর্মীর হয়তো কণ্ঠ শুনবলে ইচ্ছা প্রকাশ নকর কারণ আমার উক্ত রাজ্যসমূহ আমার সাংগঠনিক ভেটি একেবারে দুর্বল হয়ে পড়েছে, সমগ্র দেশখনতে আজি দেখা গেছে দুর্বল হয়ে পড়েছে। আজি কেটামান বছর আগত নির্বাচন হয়েছিল, রাজস্থানের যদি চাও তাত কর্তৃত্ব যায় অশোক গেহলোত ডাঙরিয়া, তাত কর্তৃত্ব যায় শচীন পাইলট ডাঙরিয়া, কেন্দ্রীয় নেতৃবর্গ কোনো অমি অবদান দেখা নাই। আমি যদি ছত্তিশগড় চাও ভূপেশ বাগল ডাঙরিয়ার অবদান, আমি যদি পাঞ্জাব চাও কেপ্টেন অরবিন্দ সিং ডাঙরিয়ার অবদান, কোবাত আজি যদি চাই শেহতীয়াকৈ পাঞ্জাবের যে উদ্ভব হয়েছে এই বিষয়টি নিখিল ভারত কংগ্রেস কমিটি যে একটা সুস্থির পরিবেশ বাতাবরণ আনব লাগছিল আনব সক্ষম নহল। আমি যদি চাও আমি তৃণমূল পর্যায়ের এজন কর্মী, যদিও আমি বিধায়ক এজন কর্মী হিসাবে আমি উজনি একটা কণ্ঠ আমি আগবাইছিল যে উজনি রাইজে আমাক উৎখাত করব যদি আমি এডিএফ লগত মিত্রতা করো, কিন্তু আমার কবাত কেন্দ্র নেতৃবর্গ হোক আমার রাজ্যিক নেতৃবর্গ হোক আমার কথা চিন্তা নকলে। বর্তমান রাজ্যিক নেতৃবর্গ নেতৃত্ব বহন করে থাকা এজন দুজন মান যদি আছে লোক, তারে যদি আমি চাও এজন দুজন মজার সংখ্যালঘু বা এজন লোক যখ্যালঘুর নেতা বলে নিজকে কব বিচারে বা তখেতে নিজকে নিজে প্রতিপন্ন করব বিচারে তেওঁৰ ইচ্ছারাত আজি কংগ্রেস দলটো চলি আছে। এডিএফ লগত মিত্রতা এই সর সর লড়ি সাকে কলেহেন আর কইসিলে নির্বাচন আগমুহূর্তত যে রাইজর দল বা জাতীয় পরিষদর লগত যদি মিত্রতা করাহেন আমার আজি সরকার গঠন আমি করবলে সক্ষম হলোহেন। আমি যদি এডিএফ লগত মিত্রতা নকরো আজি মিত্রতা আমি বন্ধুত্বমূলকভাবে নির্বাচন খেলেও আজি দেখা গেল যে সংখ্যালঘু লোকও আজি কংগ্রেসক কবত ভোট দিছিল যেনে শ্রীমানন্দ ডাঙরিয়া বিজয়, সৰু খেত্রীত জাকির হুসেন সিকদার ডাঙরিয়া বিজয় বা আমি আফতাবুদ্দিন মোল্লা ডাঙরিয়া বিজয় জলেশ্বর সমষ্টি হোক, কিন্তু আজি আমার তৃণমূল পর্যায়ের কর্মী বা আমি চাহ জনগোষ্ঠীর এজন বিধায়ক হিসাবে হোক বা হয়তো যুব সমাজের এজন সরু লড়া বলে পেলে হোক আমার কবত গুরুত্বহীন করেছে। কংগ্রেসে কবত কেন্দ্র নেতৃবর্গ হোক বা কংগ্রেসের রাজ্যিক নেতৃবর্গ হোক যুব সমর নেতৃবর্গক আগবাইলে দিব বিচার নাই বা চাহ জনগোষ্ঠী বা যু সুরা জনজাতি নেতৃত্ব বহন করে থাকা লোকসকলের কণ্ঠ শুনা ইচ্ছা প্রকাশ করা নাই, যার কারণে আজি দলের এই গতি হয়েছে। আর আমি দেখা পালো মই মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নামটো লব বিচারিছো, তেখেতক যদিও আগত পাইছিল রাজনীতি শত্রুতা আমার মজাত আছিল, বিজেপি দলত গল, মই কংগ্রেস দলতে থাকিলো আর কংগ্রেস দলের এজন কর্মী হিসাবে বিধায়ক হিসাবে সৈনিক হিসাবে অকনো কৃপণানি করা নাছিলো। বিজেপি দলটো যাবার যদি সরকার আছিল সেই সরকারখনক জবাবদিহি করব করার কারণে যত মই বিভিন্ন সময় রুখতো পড়েছিল, বিভিন্ন ভুল সমূহ কোবাত আঙুলি দিয়া গণতান্ত্রিক দেশত সেই দায়িত্ব পালন করেছিল। আজি ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার পোনপটিয়া মূল যুদ্ধ হয়েছিল বলে কলেও ভুল নহব বা যোৱাটো সরকারখনের সর্বানন্দ সোণোৱাল ডাঙরিয়া মাননীয় পূর্ব মুখ্যমন্ত্রীর লগত আর সরকারখনের লগত তৎসত্ত্বেও আজি আমাক এই নির্বাচনের ফলাফল ওলোৱাৰ পিছত আমি যদি চাও ইয়াত অসমৰ যিটো ৰাজনৈতিক বাতাবরণ কংগ্রেস দলে এটা সুস্থিরভাবে চলাই নিয়াৰ আৰম্ভণি কৰিব লাগিছিল আমাৰ বিপৰ্যয়ৰ পিছত দেখা গল সেয়া আৰম্ভণি কৰাৰ ইচ্ছা প্ৰকাশ কৰা নাই। মই কৈছিলোঁ যে মই বিৰোধী দলৰ দলপতি কাৰণে মই উপযুক্ত আর মোৰ পৰা সাক্ষাৎকার লোৱা হৈছিল জিতেন্দ্ৰ সিং ডাঙরিয়া হোক মুকুল শর্মা ডাঙরিয়া হোক দ্বারা আর মোক সোধা হৈছিল যে আপুনি পাৰিব নাই। মই কৈছিলোঁ সততাভাৱে বিধায়ক হিচাপে হোক বা এজন ইমানো উচ্চ শিক্ষিত নহয়, অলপ হলেও ডন বস্কো স্কুলত পঢ়া, অলপ হলেও অলপ ঝলো জানো, ইংলিশ জানো, হিন্দী জানো, অসমীয়াটো চাগে ভাল ধৰণে কওঁ, কথা কোৱাত কৃপণানি নকৰোঁ, অলপ অলপ মাতটো শুনা লাগি লাগি ধৰে, কিন্তু মই জনাত মই সবলভাৱে চলাব পাৰিম, বিৰোধী দলপতিটো দিয়ক মোক দিম বুলি কোৱা সত্ত্বেও মোক নিদিলে। ইয়াৰ পিছতে যদি চাওঁ মই কৈছিলোঁ যে প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি পত্ৰ খালী হৈ আছে সেই পাৰিলে দিব লাগে, কিন্তু নিদিলে, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি পত্ৰ নিদিলে। আৰু এটা গুৰুত্বপূৰ্ণ সমিতি আছে যি আমাৰ চৰকাৰক জবাবদিহি কৰিব পাৰিলেহেঁতেন, হৰ্থকৈ পেলাব পাৰিলেহেঁতেন, সেই হ'ল পি এ চি কমিটি, পাব্লিক একাউণ্টছ কমিটি। পাব্লিক একাউণ্টছ কমিটিৰো যদি চাওঁ মোক নিদিলে, কোনো এটা নিৰ্দিষ্ট এটা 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 ধৰ্মীয় লোককে ক'ৰবাত কংগ্ৰেছে প্ৰাধান্য দিয়া যেন দেখা গৈছে, সেয়াও দিলে ৱাজিদ আলী চৌধুৰী ডাঙৰীয়াক, ৱাজিদ আলী চৌধুৰী ডাঙৰক দি দিলে, তেওঁ মন্ত্ৰী আছিল এটা সময়ত, তেওঁ বিৰোধী দলৰ উপদলপতি, কংগ্ৰেছে ওৱান মেন ওৱান জব বুলি কয়, এজন মানুহকে বাৰপতি এটা দুটা তিনিটা পদবী কেলে,
আজি আমাৰ নতুন চামক আমি জ্ঞান লাভ কৰিব নালাগে নেকি? নতুন চামক কংগ্ৰেছে আগুৱাই লৈ যাব নিবিচাৰে নেকি? পি এছ চি কমিটি যদি মোক সভাপতি দিয়াহেঁতেন চতুৰ্থ বিভাগৰ বিধায়ক হিচাপে, ইয়াত পাঁচ নম্বৰৰ কাৰণে বিধায়ক কোন আছে? পাঁচ নম্বৰ কাৰণে বিধায়ক তিনিজনমান আছে, ৱাজিৰ চৌধুৰী ডাঙৰীয়া, ৰক্ষীবিশ্বন ডাঙৰীয়া, ভৰতনাথ ডাঙৰীয়া, তাৰপিছতে মই আছিলোঁ। আজি আমি আমি কি আমি গুৰুত্ব পাব নালাগে? আমি আগবাঢ়ি যাব নালাগে? কংগ্ৰেছে ক'ৰবাত দেখা গৈছে যে যুৱ চামক আৰু নিম্ন পৰ্যায়ৰ বা তল পৰ্যায়ৰ জাতি জনগোষ্ঠীৰ লোকসকলক আগুৱাব নিদিয়ে, তেনে এটা পৰিৱেশ আহিছে। আমি এইখিনিতে আকৌ পুনৰবাৰ নাম লৈছোঁ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নাম ল'ব বিচাৰিছোঁ। তেখেতৰ দায়িত্ব লোৱাৰ লগে লগে অসমৰ যিটো ড্ৰাগছ বিৰোধী অভিযান আৰম্ভ কৰিছে, হয়তো 10% যুৱচাম যদি ড্ৰাগছৰ কবলত আছিল, তেওঁলোককো আজি উদ্ধাৰ কৰাৰ বাবে আজি যিটো আজি অভিযান আৰম্ভ কৰিছে অসমক বচাবৰ কাৰণে, অসমৰ সতি সন্তানক আজি বচাবৰ কাৰণে, ইয়াক আমি আদৰণি জনাইছোঁ। ইয়াৰ লগতে আজি মঠ মন্দিৰসমূহ আমি দেখা পাইছোঁ, বহু কোনোবা বাহিৰৰ লোকে বা সন্দেহযুক্ত নাগৰিকে আজি দখল কৰি আছিল, সেইসমূহ উচ্ছেদ কৰাৰ যিটো অভিযান আৰম্ভ কৰিছে। আজি আমাৰ মঠ মন্দিৰ ক'ত আছিল? আমি চৌদিশে যদি আজি ডাঙৰ বিৰাটৰ বিল্ডিং হয়, মঠ মন্দিৰবোৰ আমাৰ ভৱিষ্যতৰ প্ৰজন্ম, আমি ল'ৰা ছোৱালীক নাতি নাতনিক আমি দেখাবই নোৱাৰা হৈ যাম যদি এনেকুৱাকৈ পেটেখন চলি থাকে। সেইসমূহ উচ্ছেদ কৰাৰ বাবে, অসমক বচাবৰ কাৰণে তেখেতৰ যদি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিটো অভিযান, সেইটো আমি আদৰণি জনাইছোঁ। ইয়াৰ লগতে আমি দেখা পালোঁ আমাৰ যি গৌমাতাক আমি সন্মান জনাওঁ, আজি গৌমাতাক লৈ পেলাই যি আজি অসমত আজি এটা চোৰ ডকাই আজি এটা মাফিয়া ৰাজ চলি আছিল, আজি গৌ হত্যাৰ বিৰুদ্ধে তেখেতৰ যিটো অভিযান আৰম্ভ কৰিছে, সেইটোক আমি আদৰণি জনাইছোঁ। 24 ঘণ্টা 24x7 মুখ্যমন্ত্ৰী কাৰ্যালয় খোলা, এইটো এটা নতুন আদৰ্শ সামাজিক ৰাজনৈতিক আমাৰ অসমৰ এটা সুস্থিৰ বাতাবৰণৰ বাবে খুব প্ৰয়োজন আছিল। প্ৰত্যেক জিলাত গাৰ্জেন মিনিষ্টাৰ দিয়াত লৈ পেলাই তেখেতৰ যিটো এটা নতুন পদক্ষেপ, সেয়াও আমি আদৰণি জনাইছোঁ। আমি যদি চাওঁ মন্ত্ৰীসকলক নিৰ্দেশনা দিয়া, মন্ত্ৰীসকল প্ৰত্যেক দায়িত্ব তেখেতৰ বিভাগৰ দায়িত্ব ডিস্কত বহি, এ চি ৰুমতে বহি দায়িত্ব সামৰাৰ যিটো আগৰ এটা আছিলে এটা পৰম্পৰা, সেই পৰম্পৰাৰ পৰা আঁতৰি গৈ প্ৰত্যেক মন্ত্ৰীয়ে নিজৰ নিজৰ দায়িত্ব নিজ নিজ স্থানত তেওঁলোকে পালন কৰিব লাগিব, ঘূৰিব লাগিব, অসমৰ অধ্যয়ন কৰিব লাগিব, সেইসমূহ আমি আদৰণি জনাইছোঁ। বহু কথা আজি দেখা পাইছোঁ, আমি মাইক্ৰ' ফাইনেন্স লৈ পেলাই এটা যোৱা চলি আছে। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই যোৱাকালি ৰাতি প্ৰায় 1টামান বজাত লগ পাইছিলোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে, মই সুধিছিলোঁ যে সংবাদ মাধ্যমত এটা চৰ্চিত বিষয়, সকলো মহিলাই কান্দিছে, এইটো কি কৰিব? বোলে আমি জুলাই যিটো অধিৱেশন হ'ব, মাইক্ৰ' ফাইনেন্সৰ ক্ৰমান্বয়ে আমি তেওঁলোকৰ ঋণ মাফ কৰিম, জাবান মোৰ জাবান, অসমৰ ৰাইজক কথা দিছোঁ, কথাৰ মতে মই কাম কৰিম। মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো দেখিছোঁ অসমৰ ৰাইজৰ সেৱা কৰাৰ মনোভূতি, সঁচাকৈ খুবেই প্ৰশংসনীয়। মই কৈছিলোঁ ছাৰ অৰুণোদয় বহুত বাট পৰি আছে, সেয়া কি কৰিব? বোলে অৰুণোদয় আৰু বহাম, প্ৰত্যেক সমষ্টিত 1000-2000 নহয়, বহুত হাজাৰ হাজাৰ আমি প্ৰত্যেক সমষ্টিতে অৰুণোদয় আৰু দুখীয়া মানুহক আঁচনি দিম। বোলে পৰিমাণো বহাম। মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ ৰাইজৰ সেৱা কৰে যিটো আগ্ৰহ, সেই সঁচাকৈ প্ৰশংসনীয়। মই আৰু এটা সুধিছিলোঁ যে আমাৰ সমবায় সমিতিয়ে এতিয়া চাউল নতুনলোঁ বুলি কৈছে, এইটো ক্ষেত্ৰত কি কৰিব? যিহেতু তেওঁলোকে যিহেতু লিফটিঙৰ কমিশ্যনৰ তেওঁলোকে টকা পোৱা নাই, আৰু গাঁৱৰ বাগানৰ আমাৰ যিসকল মানুহ তেওঁলোকে এফ চি এফে চাউল আহে, তেওঁলোকে এফ চি এ গোডাউনৰ পৰা চাউল আনি পেলাই তেওঁলোকে বিতৰণ কৰিব লাগে তেওঁলোকে কোঅপাৰেটিভৰ এজেণ্টৰ যোগেদি। সেই সময় যদি চাউল টাউল নুতুলে লকডাউনৰ এই পৰিৱেশৰ মাজত দুখীয়া মানুহৰ কাৰণে হাহাকাৰ হ'ব, এইবোৰ চিন্তা কৰিব নালাগে। তুমি সকলোকে আমি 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 সন্মান জনাম আৰু সমবায় সমিতিও পুঁজি মুকলি কৰি দিয়া হ'ব। এই যিটো তেখেতৰ আগ্ৰহ কাম কৰাৰ, এটা কথা ক'লে তেখেতে খুব মনোযোগ দি পেলাই শুনে, আৰু তেখেতে যুৱচামক যিটো গুৰুত্ব দিয়া আমি দেখা পাইছোঁ, আজি খুবেই সন্তুষ্ট। সেয়েহে মই সিদ্ধান্ত ইতিমধ্যে লৈছোঁ যে মই অহা সোমবাৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় সন্মুখত বিজেপি দলত যোগদান কৰিম। আপুনি কংগ্ৰেছৰ পৰা একে সময়তে পদত্যাগ কৰিলে নেকি? হয়, মই ইতিমধ্যে মাননীয় আমাৰ দলৰ সভানেত্ৰী ছোনিয়া গান্ধী মহোদয়ানীক মই পত্ৰ দিছোঁ, ইয়াত স্পষ্টভাৱে লিখিছোঁ যে মহোদয়ানী মোৰ জন্ম আৰু মোৰ ডাঙৰ দীঘল কংগ্ৰেছ দলত হৈছিল, মোৰ মাতৃ কংগ্ৰেছ দলৰ হোৱা হেতুকে মই খুব চিনচিয়াৰলি আৰু ডেডিকেটলি কংগ্ৰেছ দলৰ সেৱা কৰা এজন সৈনিক ৰূপে মই আছিলোঁ মোৰ জন্মৰ পৰাই। মই মোৰ মাতৃ তিনিবাৰকৈ বিধায়ক মন্ত্ৰী আৰু মই চতুৰ্থভাৱে বিধায়ক দেখা পালোঁ উপযুক্ত। মই পদবীৰ যোগ্যতা মোৰ আছিল যদিও মই দেখা পালোঁ কংগ্ৰেছ পাৰ্টীয়ে মোক নিদিলে মোৰ যোগ্যতা থকা স্বত্বেও, যাৰ কাৰণে মই সিদ্ধান্ত লৈছোঁ অসমৰ ৰাইজৰ উন্নয়নৰ বাবে আৰু বিশেষভাৱে মোৰ অতি মৰমৰ অতি শ্ৰদ্ধাৰ মৈনীয় মহৰ্ষিৰ ৰাইজক সেৱাৰ অৰ্থে মই বিজেপি দলত যোগদান কৰাৰ সিদ্ধান্ত লৈছোঁ। কংগ্ৰেছ দল মই
প্ৰাথমিক সদস্যসভা আজি পদত্যাগ কৰিছে বুলি ইতিমধ্যে ঘোষণা কৰিছে। না মই ইতিমধ্যে কি এক্সপেল কৰিছে কি কৈছে এইটো পাৰ্টিয়ে জানে, মই ইতিমধ্যে মোৰ ফালৰ পৰা ৰেজিগনেশ্যন দিছোঁ। মই তেওঁলোকক একচুৱেলি হিৰো বনাবলৈ মন নাই, বেছিকে নাম তেওঁলোকক কৈ তেওঁলোকে বহুত তেওঁলোকে এটা মানুহ কোনোবাই ডিচিপ্লিনাৰী কমিটি সভাপতি, প্ৰদেশ কংগ্ৰেছ কমিটিৰ উপসভাপতি, বিৰোধী দলৰ উপদলপতি, অকল এটা মানুহে এটা মানে দুটা তিনিটা চাৰিটা পদ খামুচি আছে আৰু তেওঁৱে বিৰোধী দলপতি বহাব পাৰে, তেওঁৱে প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰাখিব পাৰে। এইটো লাজৰ বিষয়। প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি এই দলৰ বিপৰ্যয় হোৱাৰ পিছত তেখেতে পদত্যাগ কৰিলে, পদত্যাগ কৰি পেলাই তেখেতে ক'ৰবাত ফুৰিবলৈ গুচি যাব লাগিছিল মোবাইল অফ কৰি পেলাই, আকৌ খামোচ মাৰি পেলাই প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি পদটো ধৰি ৰখাৰ কি কাৰণ আছে? আমি কি যোগ্য নহয় নেকি? আমাক এই দায়িত্ববোৰ দিব নালাগিছিলে নেকি? অৰ্থাৎ ৰিপুণ বৰা ডাঙৰীয়া আৰু ৰকিবুল হোছেন ডাঙৰীয়াই এই কংগ্ৰেছ দলটোক একেবাৰে হেক কৰি পেলালে। আৰু বহু মানুহ আছিল, কিন্তু মই তেওঁলোকৰ নাম ল'ব বিচৰা নাই এই মুহূৰ্তত। ক'ৰবাত তেওঁলোকৰ কিঞ্চিত ভুল নীৰৱে থকাৰ বাবে আজি দলৰ এই বিপৰ্যয়, সেইকাৰণে তেওঁলোকৰ নাম ল'ব বিচৰা নাই। তেওঁলোকৰ এটাই ভুল, তেওঁলোকে নীৰৱে আছে, আৰু যিমান দিন তেওঁলোকে নীৰৱে থাকিব কংগ্ৰেছ দলটো আৰু ক্ষতি হৈ গৈ থাকিব। আজি মই শুনা পাইছোঁ বহুত জিলা কংগ্ৰেছৰ সভাপতি সভানেত্ৰীয়ে পদত্যাগ কৰিব, কালি পৰখি আৰু বহুৱে পদত্যাগ কৰিব, আৰু মোৰ মোহিনীত যিখন সভা হ'ব সেইখন এখন ঐতিহাসিক সভা হ'ব যোগদানৰ, আৰু অসমৰ বহু হাজাৰ বিশেষকৈ যুৱচামৰ যুৱক মোৰ লগত অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত সেয়া ৰাজহভাৱে পুনৰ আমি আকৌ যোগদান কৰিম মোহিনী সমষ্টিত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উপস্থিত। আপুনি সুধিলে উপ নিৰ্বাচন, উপ নিৰ্বাচনত মোক প্ৰাৰ্থিত্ব দিয়ে বা নিদিয়ে সেয়া মই যিহেতু বিজেপি দলত যোগদান কৰাৰ সিদ্ধান্ত লৈছোঁ, সোমবাৰে বিজেপি দলত যোগদান কৰিম। তাৰপিছত বিজেপি দলৰ সন্মানীয় ৰাজ্যিক সভাপতি মহোদয় বা অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় বা বিজেপি দলৰ ৰাজ্যিক বা কেন্দ্ৰীয় নেতৃবৰ্গই নিশ্চয় উপযুক্ত সিদ্ধান্ত ল'ব, বিবেচনা কৰিব। মই ক'ব বিচৰা নাই যে মোক উপ নিৰ্বাচনত প্ৰাৰ্থিত্ব দিয়ক নিদিয়ক সেয়া ক'ব বিচৰা নাই, কিন্তু এটা ঠিক ৰাইজৰ সেৱা কৰাৰ বা ৰাইজৰ বাবে কাম কৰাৰ মোক সুযোগ দিব বুলি মই আশা ৰাখিলোঁ। মই জনাত দুজনমান বিধায়ক ইতিমধ্যে ঠেং দাঙি আছে, আৰু তিনিজন বুলি নকওঁ দুজন, সেইকাৰণে এই দুজনৰ কথাই এতিয়া উল্লেখ কৰিলোঁ। নামটো এই মুহূৰ্তত ক'ব নোৱাৰিম, কাৰণ তেওঁলোকে নিজে ব্যক্তিগতভাৱে প্ৰকাশ কৰিলে ভাল পাওঁ। মই লখিমপুৰত যোগদান কৰিবলৈ গৈ আছোঁ আৰু সোমবাৰে ৰাতিপুৱা 10টা বজাৰ আগত। কংগ্ৰেছ মোৰ দৃষ্টিত এটি বৰগছ, আৰু এই বৰগছ থাকিব চাগে নিশ্চয়, কিন্তু বৰ্তমান এই বৰগছৰ গছডালবোৰ শুকাইছে, পাতবোৰ সৰিছে, সেই তেনে এটা অৱস্থা হৈছে। চাওক, মই 2016 চনতো মই পদবী পোৱা নাছিলোঁ বা দায়িত্ব পোৱা নাছিলোঁ, তেনে তথাপি কংগ্ৰেছ দলত আছিলোঁ, এতিয়াও থাকিবলৈ মন আছিল, কিন্তু এতিয়া মই ক'ৰবাত দেখা পাইছোঁ ক'ৰবাত মোক এলাঙি কৰিব বিচাৰিছে, মোক ক'ৰবাত আঁতৰাব বিচাৰিছে, ক'ৰবাত ক'ৰবাত ছাইড কৰি ৰাখিব বিচাৰিছে, আৰু এনেকুৱাকৈ মই ৰাইজৰ কাম কৰিব নোৱাৰিম। মই অলপ পঢ়া শুনা ল'ৰা, মোৰ মন আছে কাম কৰা ৰাইজৰ, আৰু মই 5 ঘণ্টা শুই পেলাই ভাল পাওঁ। এই নিৰ্বাচন প্ৰত্যেক 4টা নিৰ্বাচন খেলি খেলিয়ে মানে মোৰ অভ্যাস দৰে হৈ গ'ল। ৰাতি 2টা বজাত শুওঁ, ৰাতিপুৱা 7টাত উঠোঁ। এতিয়া মই কি কৰিম যদি একো দায়িত্ব নিদিয়ে, কামেই নিদিয়ে? সেইকাৰণে এজন দুজনে যে দায়িত্ববোৰ খামোচ মাৰি ৰাখিছে, পি এচ চি কমিটিৰ কোনোবা সভাপতি, প্ৰদেশ কংগ্ৰেছ কোনো সভাপতি, এতিয়া বিৰোধী দলপতি, উপদলপতি, তেওঁলোকে নেতা তেওঁলোকে কৰক। সৌ সিদিনালৈকে বিজেপি দলক সমালোচনাৰে থকা সৰকা কৰি অহা ৰূপজ্যোতি কুৰ্মীয়ে অহা সোমবাৰে মুখ্যমন্ত্ৰীৰ উপস্থিতিত লখিমপুৰত পৰিধান কৰিব গেৰুৱা বখন। সঁচাকৈয়ে ৰাজনীতিত কোনো স্থায়ী মিত্ৰ বা স্থায়ী শত্ৰু নাই, ৰূপজ্যোতি কুৰ্মীয়ে আকৌ এবাৰ সেয়া প্ৰমাণ কৰিলে।